হ্যালো বন্ধুসকল, আপোনালোকে চাই আছে মিক্স এফৰকে আৰু মই ফাৰুকে স্বাগতম জনাইছো আজিৰ ভিডিঅ'টোলৈ। বন্ধুসকল, আজিৰ ভিডিঅ'টোত আমি এটি টুৰ আপোনালোকক দেখুৱাব বিচাৰিম, যিটো আমি মানাহলৈ যাত্ৰা কৰিছো। আমাৰ আগৰ যিটো কাজিৰঙা শ্বিলঙত আপোনালোকে যিটো টীম দেখা পাইছিলে, সেইটো টীমে আজি যাত্ৰা কৰিম মানাহ অভয়াৰণ্যলৈ। তো এইটো টুৰত মানে আমি কেনেকৈ যাওঁ বা কি বস্তুখিনি দেখা পাওঁ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। তো প্ৰথম পোৱা শেষলৈ যদি ভিডিঅ'টো চাই নিশ্চয় আপোনালোকে গম পাব। তো আহক আমি আমাৰ যাত্ৰাটো আৰম্ভ কৰোঁ। তো আমাৰ মাইনাজনীক এৰি গৈ আছো, তো টাটা, ঠিক আছে। বাটনে পাই গলো ৰাস্তাত, যাম দুজনে এতিয়া আগৰ দৰে সেইটো টীমে যাম আৰু। তো ইয়াতে আহি বহু সময় ৰখিলো, ৰখাৰ পিছত আমাৰ কারখন আহিল, এতিয়া আমি উঠিম। আহিলা ইমান বহু পলম করালা দেই। ৰাতিপুৱা সূর্য মাত্র উঠি আছে, এতিয়া আমি যাত্রা আরম্ভ করছো রাস্তার মাজেরে। তো আমি লক্ষ্মীপুর আহি পালো। তো এফালে আমার সেই পরিচিত বাবলু হোটেল নাকি রাজু কি কয়? নাইমা হাসান লাহে কই কই আছে, কলৈ যাবা? মানাহ যাবা কলৈ? মানাহ ৰাষ্ট্ৰীয় উদ্যান লৈ যাবা? ঠিক আছে, যাম আমি লাহে লাহে যাম আৰু, এনজয় কৰি কৰি লাহে লাহে গৈ থাকিম। গোটেইখিনিয়ে ৰাস্তাত কি কি কৰোঁ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। তো আমি উঠি আছো বাবলু হোটেলৰ ওপৰলৈ। তো বাবলু হোটেলত চাহ খা খাই ল'ম কিবা এটা, ওপৰ ফালে উঠি আছো আমি। বাবলু হোটেলত যাম, চাহ খা কিবা খাম, তাৰপিছত পুনৰ ষ্টাৰ্ট কৰিম। আমাৰ ৰাজুৱে আকৌ আগতে উঠি আছে, ৰেডি হৈ আছে। তো ঠিক আছে, আমি কিবা কিবি এটা খাই লওঁ আৰু। চাহা খাই কিনে পুনৰ যাত্ৰা আৰম্ভ কৰিলোঁ। আহি আহি পাই গ'লোঁ নৰনাৰায়ণ সেতু। বঙাইগাঁও আৰু গোৱালপাৰা জিলাক সংলগ্ন কৰা এই নৰনাৰায়ণ সেতুৰ ওপৰেৰে আমি পাৰ হৈ আছোঁ এতিয়া। ফাইনেলি আমি আহি পালোঁ মানাহ ৰাষ্ট্ৰীয় উদ্যান। এয়া সন্মুখত আপোনালোকে নিশ্চয় দেখা পাই আছে মানাহ ৰাষ্ট্ৰীয় উদ্যানৰ মুখ্য গেট। এই মুখ্য গেটেৰে আমি সোমাই যাম আৰু প্ৰথমতে আমি নেশ্যনেল পাৰ্কৰ ভিতৰলৈ সোমাই নাযাম, লেফ্ট ছাইডত নৈ পাৰ লৈ যাম, য'ত পিকনিক স্পট আছে, সেইখিনি প্ৰথমতে চাই লওঁ। তো আহি পালোঁ আমি মানাহৰ পিকনিক স্পট। এইফালে চাওক মনোমোহা দৃশ্য, এইফালে নৈ বৈ গৈ আছে, এইফালে ভূটানৰ পাহাৰ। বহুত বঢ়িয়া এটা লোকেশ্যন। আমি আহি পালোঁ আমাৰ পিকনিক স্পট, যিটো মানাহৰ পিকনিক স্পট। এইখন নৈত আপোনালোকে বোট চাফাৰীও কৰিব পাৰে, ইয়াত বোট চাফাৰীৰো সুবিধা আছে। কহুৱা ৰিজৰ্ট, এই কহুৱা ৰিজৰ্টৰ মাজলৈ সোমাই যাম আৰু তাতে কিবা চাঠা কিবা এটা খাই লওঁ আৰু। ৰিজৰ্টৰ পৰা ওলাই আমি মানালৈ যাব বিচাৰিলোঁ, কিন্তু দুপৰীয়া এটামান বাজিল, এটাৰ পৰা দুটা এঘণ্টামান লাঞ্চ ব্ৰেক থাকে, যাৰ বাবে আমি খোৱা লোৱা কৰি ল'ম। আবো ৰেষ্টুৰেণ্টত সোমালোঁ আৰু খাবৰ বাবে। খাই বৈ আমি জিপচি বুকিং কৰিম, এইটো কাউণ্টাৰৰ পৰা জিপচি বুকিং কৰিলোঁ আৰু হাতত সময় অলপ আছে। লৈ
যাম অলপ ভিতর ফলে সোমাই যাওঁ চাহ বাগানৰ মাজত। তাতে চাহ ফেক্টৰী আছে বোলে, সেইখিনি চাই আহোঁ অলপ। মানে চাহ বাগিচাৰ মাজত এখন বহুত পুৰণি মসজিদ, ইংৰাজৰ অধীনৰ সময়ত বনোৱা এখন মসজিদ আমি চাবলৈ আহিলোঁ। তো এইটো বন্ধ হৈ আছিল বহু দিনৰ বাবে, এতিয়া পুনৰাই অলপ খোলা হৈছে। তো চালোঁ আৰু। ফাতেমাবাদ টি ষ্টেট ফেক্টৰী চিন্স 1924 চনত এষ্টাব্লিছ হোৱা চাহ বাগিচাৰ চাহ ফেক্টৰীৰ মাজলৈ সোমাই আহিলোঁ। আমাৰ জিপচি চাফাৰী ষ্টাৰ্ট হৈ গ'ল। মানাহ ৰাষ্ট্ৰীয় উদ্যানৰ মাজলৈ যাত্ৰা আৰম্ভ কৰিম এতিয়া। তো গোটেইখিনিয়ে মিলাই পেলাই এটা জিপচি লৈ ল'লোঁ। জিপচি ষ্টাৰ্ট হৈ গ'ল। তো আমি মানাহ ৰাষ্ট্ৰীয় উদ্যানৰ মুখ্য গেটৰ ফালে আগবাঢ়ি গৈ আছোঁ। তো টিকেটখিনি বা পাছখিনি আমাক চেকিং কৰি দিব, তাৰপিছতহে আমাৰ যিটো এণ্ট্ৰি, সেই এণ্ট্ৰিটো আমি মাৰিব পাৰিম। তো এয়া আমাৰ পিছফালে আপোনালোকে দেখা পাই আছে, মানে যিটো টিকেট চেকিং, মানে আমি এণ্ট্ৰি যিটো কৰি লৈছোঁ, মানে গেট পাছ যিটো উলিয়াই লৈছোঁ, সেইটো ইয়াতে স্কেন হ'ব। স্কেন হোৱাৰ পিছত আমাৰ এণ্ট্ৰি মাৰিবলৈ সুবিধা দিব। তো মুখ্য গেটৰ সন্মুখত আমি থিয় হৈ আছোঁ এতিয়া। চেকিং চেকিং হৈ গ'ল। তো এতিয়া আমি মেইন গেটেৰে ভিতৰলৈ সোমাই যাম। তো মেইন গেটৰ সোমাই ভিতৰত কি কি আছে আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম নিশ্চয়। আমি মানাহ ৰাষ্ট্ৰীয় উদ্যানৰ মাজলৈ এণ্ট্ৰি মাৰিলোঁ। তো এইখিনি আপোনালোকক নিশ্চয় দেখুৱাই আছোঁ। এইখিনি প্ৰথমতে লগ পাই গ'লোঁ প্ৰকাণ্ড প্ৰকাণ্ড মৰা চৰাই। তো নিশ্চয়কৈ বহুত ধুনীয়া মনোমোহা এটা পৰিৱেশ, মৰা চৰাই প্ৰকাণ্ড প্ৰকাণ্ড আকাৰৰ। আমি ভিতৰলৈ সোমাই আছোঁ। তো আপোনালোকে নিশ্চয় কাজিৰঙা ফুৰি আহিলোঁ এটা সপ্তাহ আগত। মানাহত বেছি ভাল লাগি আছেনে কাজিৰঙাত বেছি ভাল লাগিছে? একচুৱেলি কাজিৰঙাও ভাল, কিন্তু কাজিৰঙাৰ এইটো সময় নহয়। মানাহ মানে প্ৰাকৃতিক দৃশ্যৰ কাৰণে মানাহ বহুত ভাল, মানে কাজিৰঙাৰ তুলনাত বহুত ভাল লাগি আছে। নেচাৰেল যিটো সৌন্দৰ্য, সেইটো কাজিৰঙাতকৈ বহুত ধুনীয়া। নমিলোঁ আমি ইয়াতে। এইফালে আমি দেখা পাম কেইটামান গড় বাইচন একেলগে ঘাঁহ খাই আছে। তো এইফালে দেখা পাম আমি নিশ্চয় আপোনালোকে। এইখিনিৰ পৰা উভতি আকৌ লাষ্ট পইণ্টলৈ যাম আমি। তো লাষ্ট পইণ্টত চাগে কিবা দেখা পাম, নিশ্চয় আপোনালোকক দেখুৱাম। তো বলক আমাৰ লগতে। ৰাস্তাত পালোঁ বনৰীয়া কুকুৰা। তো সন্মুখত এয়া সন্মুখত আপোনালোকক দেখুৱাম হাতীৰ পাল। এটা হাতীৰ পাল ভিতৰলৈ সোমাই আছে, জুম কৰি দেখুৱাই আছোঁ। এয়া চাওক নিশ্চয়কৈ, বনৰ মাজলৈ সোমাই গৈ আছে এই হাতীৰ পালটো। এবাৰ ভালদৰে শব্দটো শুনিবচোন, বনৰীয়া চৰাইৰ শব্দ। তো লাষ্ট পইণ্টত আহিলোঁ আমি। লাষ্ট পইণ্ট এতিয়া খোজকাঢ়ি ইয়াৰ ভিউখিনি দেখুৱাম। তো ভূটান, একদম ভূটানৰ বৰ্ডাৰ আহি পালোঁ আমি। তো ইয়াৰ পৰা ভিউখিনি কেনেকুৱা দেখা যায় চাম আমি। ত
So khoskari goi asu. So kene kwa Bhutan or view dekha po ami. Sabolai chesta korim olop. Last point to the Hifalwami, yeah, Mana of Hiron or Ekebare on Tim Hima, Pispale me, Bhutan, the Hapayasu, a Manazito Nodi, Etahuru Nodi, Nodi Hon Parhoi Gole, Zipahar, Ekalami, the Hapayasu, Ekini, Amar Bhutan. To Ekebare last on Tim Murto, Zito Manahor last Hima, Hima to Ami Aloy, Yad the Hawalis Stagolim of Nod. So, can I call a guild? Put on Himat, Ayat, many years to Nasser and Mone Hunavaslu to Hunavaslu, Manamuki to Hunavaslu, Manaru, Bhutan, Akakawa Himo, Himoburtil, Kinazimo, Nisu, Takavalo, and Obononio, Amaria, Mana, Rastridan to 0 point, or even the part to Zavanak Sayase, it will hold Bhutan or Paha. Hokolo Milai Pelata, Bohut Monomoha, Puriakata. ইয়াত আহিলে একেবারে হিয়াটো জোর পৰি যায় নিশ্চয় আপোনালোকে দেখা পাব ইয়াত পানী একেবারে কুলুকুলু শব্দ কৰি মানে প্রখর হত বই গৈছে পানী ইয়াত আপোনালোকে পানী একদম পরিষ্কার হৎস পানী ইয়াত দেখা পাব কেনেকুৱা লাগি আছে ইয়াত বহুত আহিলু আমাৰ আঙ্কেলও আহিছে তো আঙ্কেলক হুদিম আসলতে ফিলিংসটো কেনেকুৱা হৈছে আপোনাৰ ভালেই হৈছে ফিলিংসটো তো কিবা কিবি দেখা পালে যে বন্য প্রাণী দেখা পালো হাতি পালো তারপর কি কয় গর গর পালো বনরিয়া গাহরি গাহরি পালো তারপর বনরিয়া গরু পালো মরা মরা চড়াই পালো এর আর বনরিয়া মুরগিও কিছু মান পালো এনেকুয়া মানে সকলো মিলাই পেলে এটা ধুনিয়া পরিবেশ নাকি এইটো পয়েন্টৰ পৰা লাহে লাহে উভতিব ধৰিছো বেলিও ইপিনে মার যাও যাও অবস্থা তো নিশ্চয়কৈ আপোনালোকে দেখা পাই আছে বেলিটো মাৰ যাও যাও অৱস্থা আমি পুনৰ উভতিব ধৰিছোঁ আমাৰ মানাহ ৰাষ্ট্ৰীয় উদ্যানৰ পৰা মানা অভয়ারণ্যৰ পৰা উভতি আহি ইয়াৰ গেটৰ সন্মুখতে আমি এখন চাহ দোকান পালোঁ ইয়াত চাহ অকণমান খাই লওঁ চাহ খাই পেলাই আমি মানাহৰ পৰা বিদায় ল'ব বিচাৰিম অৱশেষত আমি মানা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা বিদায় ল'বলৈ আৰম্ভ কৰিছোঁ আৰু এইখিনিতে এই ভিডিঅ'টো সমাপ্ত কৰিব বিচাৰিছোঁ তো সকলোৱে চোৱাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিছোঁ